প্রথম সংবাদলৈ স্বাগতম স্টুডিওত মই পাপৰি প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ ৰাজ্যত কৰোনা ভাইৰাছৰ ভয়াবহ ৰূপ ধাৰণ ৰাজ্যত কৰোনা আক্ৰান্তৰ সংখ্যা 17807 গৰাকীলৈ বৃদ্ধি হোমবাৰে কৰোনাত আক্ৰান্ত হৈছে মুঠ 1001 গৰাকী লোক ইয়াৰে গুৱাহাটীত 513 গৰাকী কৰোনাত আক্ৰান্ত হৈছে মহানগৰীত দ্ৰুত গতিত বৃদ্ধি পাইছে গণসংক্ৰমণ মহানগৰীত এই পৰ্যন্ত 7101 গৰাকী কৰোনাত আক্ৰান্ত হৈছে আৰু এই পৰ্যন্ত 45 গৰাকী কৰোনা আক্ৰান্তৰ মৃত্যু হৈছে সুস্থ হৈ ঘৰলৈ উভতিছে 11416 গৰাকী লোক পুনৰ জনাইছো ৰাজ্যত এতিয়া দ্ৰুত গতিত বৃদ্ধি পাইছে ভয়াবহ ৰূপ ধাৰণ কৰিছে কৰোনা ভাইৰাছে ৰাজ্যত আক্ৰান্তৰ সংখ্যা 17807 লৈ বৃদ্ধি পাইছে সোমবাৰে কৰোনাত আক্ৰান্ত হৈছে মুঠ 1001 গৰাকী লোক ইয়াৰে গুৱাহাটীত 513 গৰাকী কৰোনাত আক্ৰান্ত হৈছে মহানগৰীত দ্ৰুত গতিত বৃদ্ধি গণসংক্ৰমণ আৰু মহানগৰীত এই পৰ্যন্ত 7101 গৰাকী কৰোনাত আক্ৰান্ত হৈছে ৰাজ্যত এই পৰ্যন্ত 45 গৰাকী কৰোনা আক্ৰান্ত মৃত্যু হৈছে ইফালে যদি সুস্থ হোৱাৰ খবৰ দিওঁ তেতিয়াহ'লে 11416 গৰাকী লোক আৰোগ্য হৈ ঘৰলৈ উভতিছে অৰ্থাৎ যিধৰণে ভয়াবহ ৰূপ ধাৰণ কৰিছে কিন্তু সুস্থ হৈ ঘৰলৈ উভতিছে বা আৰোগ্য হোৱাৰ সংখ্যাও কিন্তু বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে আৰু এই মুহূৰ্তত আমি পুনৰ কৈছোঁ যে 45 গৰাকী কৰোনা আক্ৰান্তৰ এই মুহূৰ্তলৈকে মৃত্যু হৈছে আৰু মহানগৰীতে এই পৰ্যন্ত 7101 কৰোনাত আক্ৰান্ত হৈছে উদ্বেগজনকভাৱে ৰাজ্য বৃদ্ধি পাবলৈ ধৰিছে কোভিড ৰোগীৰ মৃত্যুৰ সংখ্যাও শেহতীয়াকৈ কম বয়সীয়া কোভিড ৰোগীৰ মৃত্যুৱে এতিয়া চিন্তিত কৰি তুলিছে ৰাজ্যবাসী শেহতীয়াকৈ কৰোনাত আক্ৰান্ত হৈ মৃত্যু হৈছে কেইবাগৰাকীও কম বয়সীয়া ৰোগী গোলাঘাটৰ 31 বছৰীয়া উত্তম দাসৰ পিছত কৰোনাত আক্ৰান্ত হৈ মৃত্যু হ'ল কামৰূপ মহানগৰৰ 30 বছৰীয়া কাৰ্তিক কলিতাৰ ইপিনে সোমবাৰে কৰোনাত আক্ৰান্ত হৈ মৃত্যু হৈছে কামৰূপ মহানগৰৰ কেশৱ কুমাৰ বৰুৱা আৰু জিএমচিএইচৰ চকু বিভাগৰ সহকাৰী অধ্যাপক ডাক্টৰ জাহান ইকবাল আহমেদৰ আনহাতে মঙলদৈত কৰোনাত আক্ৰান্ত হৈ প্ৰাণ গৈছে এগৰাকী অৱসৰপ্ৰাপ্ত ভাৰপ্ৰাপ্ত অধ্যক্ষৰ মঙলদৈৰ শৰৎ চন্দ্ৰ চহৰীয়া মৃত্যুৰ পিছত স্বাব টেষ্টত আহিছে কোভিড পজিটিভ কিন্তু কিছু উদ্বিগ্নতাৰ খবৰ এই মুহূৰ্তত আমি পুনৰ কৈছোঁ যি সময়ত কৈ থকা হৈছিলে যে দহ বছৰৰ তলৰ শিশু আৰু 60 বছৰৰ ওপৰ যি ব্যক্তি আছে তেওঁলোক ঘৰতে থাকক আৰু তেওঁলোকৰ বাবে কিছু সমস্যাৰ সৃষ্টি হ'ব পাৰে কিন্তু তাৰ মাজত দেখিবলৈ পোৱা গৈছে যি সময়তে সমস্যা মুক্ত বুলি কোৱা হৈছিলে গতিকে তাৰ মাজত দেখিবলৈ পোৱা গৈছে যে কম বয়সীয়া লোকৰ মৃত্যু হৈছে গতিকে তাকে লৈ এতিয়া চিন্তিত হৈ পৰিছে খোদ স্বাস্থ্যমন্ত্ৰীগৰাকীয়েও উদ্বিগ্নতা প্ৰকাশ কৰিছে কম বয়সীয়া লোকৰ মৃত্যুৱে চিন্তিত কৰি তুলিছে এতিয়া ৰাজ্যবাসীকো শেহতীয়াকৈ কৰোনাত আক্ৰান্ত হৈ মৃত্যু হৈছে কেইবাগৰাকীও কম বয়সীয়া ৰোগী গোলাঘাটত 31 বছৰীয়া উত্তম দাসৰ পিছত কৰোনাত আক্ৰান্ত হৈ মৃত্যু হৈছে কামৰূপ মহানগৰৰ 30 বছৰীয়া কাৰ্তিক কলিতাৰ ইফালে যোৰহাটতো আমি জনাইছিলোঁ যোৰহাটৰ এগৰাকী লোকো কম বয়সীয়া আছিল তেওঁ চৰ্দি কাহত ভুগিছিল কভিডৰ কোনো লক্ষণ নাছিল তাৰ পাছতে মৃত্যু খাবতি লৈছে ইপিনে সোমবাৰে কৰোনাত আক্ৰান্ত হৈ মৃত্যু হ'ল কামৰূপ মহানগৰৰ কেশৱ কুমাৰ বৰুৱা আৰু জিএমচিএইচৰ চকু বিভাগৰ সহকাৰী অধ্যাপক ডাক্টৰ জাহান ইকবাল আহমেদৰ আনহাতে মঙলদৈত কৰোনাত আক্ৰান্ত হৈ প্ৰাণ গ'ল এগৰাকী অৱসৰপ্ৰাপ্ত ভাৰপ্ৰাপ্ত অধ্যক্ষৰ মঙলদৈৰ শৰৎ চন্দ্ৰ চহৰীয়া মৃত্যুৰ পাছত স্বাব টেষ্ট কৰা হৈছিল আৰু স্বাব টেষ্টত আহিছে কোভিড পজিটিভ অৰ্থাৎ দেখিবলৈ পোৱা গৈছে যে দুটা কাৰণ এটা কম বয়সীয়া আৰু আন এটা কোনো লক্ষণ নোহোৱাকৈ মৃত্যু হোৱা এই দুয়োটা কাৰণে এতিয়া যথেষ্ট চিন্তিত কৰি তুলিছে সমগ্ৰ ৰাজ্যবাসী ইতিমধ্যে আমি জনাইছোৱে যে ৰাজ্যত কৰোনাত আক্ৰান্ত প্ৰথমগৰাকী চিকিৎসকৰ মৃত্যু হৈছে জিএমচিএইচৰ প্ৰথমগৰাকী চিকিৎসক কৰোনাত মৃত্যু হৈছে কৰোনাত আক্ৰান্ত হৈ মৃত্যু হৈছে ডাক্টৰ জাহান ইকবাল আহমেদৰ চকু বিভাগৰ সহকাৰী অধ্যাপক আছিল জাহান ইকবাল আহমেদ আৰ টি পি চি আৰু টেষ্টত চিকিৎসকগৰাকীৰ দেহত ধৰা পৰিছে কোভিড পজিটিভ জ্বৰ কাহত আক্ৰান্ত হৈ আছিল ডাক্টৰ জাহান ইকবাল আহমেদ শ্বাস প্ৰশ্বাসজনিত সমস্যাৰ বাবে অনা হৈছিল চিকিৎসালয়লৈ অনাৰ পথতে চিকিৎসকগৰাকীৰ মৃত্যু হয় পুনৰ জনাইছোঁ প্ৰথমগৰাকী চিকিৎসকৰ মৃত্যুৰ খবৰ আহি পৰিছে কৰোনাত আক্ৰান্ত প্ৰথমগৰাকী চিকিৎসক জিএমচিএইচৰ প্ৰথমগৰাকী চিকিৎসক কৰোনাত মৃত্যু হৈছে কৰোনাত আক্ৰান্ত হৈ মৃত্যু হোৱা চিকিৎসকগৰাকীৰ নাম হৈছে ডাক্টৰ জাহান ইকবাল আহমেদ চকু বিভাগৰ সহকাৰী অধ্যাপক আছিল জাহান ইকবাল আহমেদ আৰ টি পি চি আৰৰ টেষ্টৰ চিকিৎসকগৰাকীৰ দেহত ধৰা পৰিছে কোভিড পজিটিভ আৰু জ্বৰ কাহত আক্ৰান্ত হৈছিল ডাক্টৰ জাহান ইকবাল আহমেদ শ্বাস প্ৰশ্বাসজনিত সমস্যাৰ বাবে চিকিৎসালয়লৈ অনা হৈছিল আৰু চিকিৎসালয়লৈ অনাৰ পাছতে চিকিৎসকগৰাকীৰ মৃত্যু হৈছে অৰ্থাৎ দেখিবলৈ পোৱা গৈছে যে প্ৰথমগৰাকী চিকিৎসকৰ মৃত্যু হৈছে কৰোনাত আক্ৰান্ত হৈ পৰৱৰ্তী সময়ত জানিব পৰা গৈছে যে কোভিড পজিটিভ তেওঁৰ শৰীৰত জিএমচিএইচৰ প্ৰথমগৰাকী চিকিৎসক আমি পুনৰ এবাৰ কৈছোঁ ডাক্টৰ জাহান ইকবাল আহমেদ আৰু জাহান ইকবাল আহমেদ আছে চকু বিভাগৰ সহকাৰী অধ্যাপক ঘৰতে তেওঁ ট্ৰিটমেণ্ট লৈ আছিলে তেখেতে হস্পিটেলত অহা নাছিলে আজি যেতিয়া ছিৰিয়াছ হ'ল তেওঁ জি এন আৰ চিৰ 6 মাইললৈকে আহিছিলে
কিন্তু তাতে তেখেতৰ পৰলোক প্ৰাপ্তি হয় এন্টিজেন টেষ্টটো আমি কৰিছো কিন্তু মৰণোত্তৰ দেহত এন্টিজেন টেষ্ট কৰি লাভ আছে নে নাই নাজানো আমি দৰঙত প্ৰথমগৰাকী কোভিড ৰোগীৰ মৃত্যু মঙ্গলদৈত মৃত্যু কৰোনা আক্ৰান্ত ৰোগীৰ মৃত্যুৰ পিছত স্বাব টেষ্টত আহিছিল কোভিড পজিটিভ মৃত লোকজন মঙ্গলদৈ মিলনপুৰৰ হৰত চন্দ্ৰ সহৰীয়া দুনী মহাবিদ্যালয়ৰ প্ৰাক্তন ভাৰপ্ৰাপ্ত অধ্যক্ষ আছিল সহৰীয়া জ্বৰত আক্ৰান্ত হৈ আছিল হৰত চন্দ্ৰ সহৰীয়া ডাক্তৰ শচীন দাসে কৰিছিল লোকজনৰ চিকিৎসা শনিবাৰে এখন ব্যক্তিগত চিকিৎসালয়লৈ গৈছিল লোকজন স্বাস্থ্যৰ অৱনতি ঘটাত সোমবাৰে ভৰ্তি কৰাইছিল মঙ্গলদৈ চিকিৎসালয় মঙ্গলদৈ চিকিৎসালয়তে মৃত্যু হয় হৰত চন্দ্ৰ সহৰীয়া পুনৰ জনাইছো দৰঙত প্ৰথমগৰাকী কোভিড ৰোগীৰ মৃত্যু মঙ্গলদৈত মৃত্যু কৰোনা আক্রান্ত রোগী মৃত্যুর পিছত সোয়াব টেস্টত আহিছিল কোভিড পজিটিভ মৃত লোকজন মঙ্গলদৈর মিলনপুরের হরৎচন্দ্র সহরিয়া দুনী মহাবিদ্যালয়ের প্রাক্তন ভারপ্রাপ্ত অধ্যক্ষ আছিল সহরিয়া জ্বরত আক্রান্ত হয়ে আছিল হরৎচন্দ্র সহরিয়া ডাক্তার শচীন দাসে করেছিল লোকজনের চিকিৎসা আর শনিবারে এখন ব্যক্তিগত চিকিৎসালয়লৈ গৈছিল লোকজন স্বাস্থ্যৰ অবনতি ঘটাত সোমবারে ভর্তি করা হয়েছিল মঙ্গলদৈর সিভিলত মঙ্গলদৈর সিভিলতে মৃত্যু হয় হরৎচন্দ্র সহরিয়া লকডাউনত মহানগরী মাছ মাংসর হোম ডেলিভারি ব্যবস্থা করা হয়েছে ঘরে ঘরে গিয়ে বিক্রি করব পাৰিব মাছ মাংস সোমবার শুক্রবার মাছ মাংসর হোম ডেলিভারিত অনুমতি প্রদান করা হয়েছে পয়া 10 বজার বিয়লি 4 বজার ভিতর ঘরে ঘরে বিক্রি করব পাৰিব মাছ মাংস কুরিয়ার আর ই কমার্স সেবাটো অনুমতি প্রদান করা হয়েছে সোমবার পর শুক্রবার বহাল থাকিব কুরিয়ার আর ই কমার্স সেবা পয়া 9 বজার বিয়লি 4 বজালেকে কুরিয়ার আর ই কমার্স সেবার অনুমতি দিয়া হয়েছে পুনৰ জনাইছো যেহেতু সম্প্রসারণ করা হয়েছে লকডাউনের এটা সপ্তাহ আর আজি দ্বিতীয়টো দিন গতি এই সময়সাত এটা ভাল খবর যেহেতু গুৱাহাটীবাসীর বাবে কারণ এই সময়সাত মাছ মাংসর হোম ডেলিভারির ব্যবস্থা করে দিয়া হয়েছে কারণ ইয়ার পূর্বে শাক পাচলির ব্যবস্থা করে দিয়া হয়েছিল ঘরে ঘরে আর ঘরে ঘরে গিয়ে বিক্রি করব পাৰিব মাছ মাংস এটা সময় বান্ধি দিয়া হয়েছে সোমবারের শুক্রবারে মাছ মাংসর হোম ডেলিভারিত অনুমতি প্রদান করা হয়েছে পয়া 10 বজার বিয়লি 4 বজার ভিতর ঘরে ঘরে বিক্রি করব পাৰিব মাছ মাংস কুরিয়ার আর ই কমার্স সেবাটো অনুমতি প্রদান করা হয়েছে সোমবারের শুক্রবারে বহাল থাকিব কুরিয়ার আর ই কমার্স সেবা পয়া 9 বজার বিয়লি 4 বজালেকে কুরিয়ার আর ই কমার্স সেবাত অনুমতি দিয়া হয়েছে জামিন পোৱাৰ পিছতো মুকলি নহল মানস কোঁৱৰ এন আই এৰ আদালতে জামিন দিছিল মানস কোঁৱৰক কণ্টেইনমেণ্ট জ'নৰ বাবে মুকলি কৰি নিদিলে মানসক মানস কোঁৱৰক পুনৰ গ্ৰেপ্তাৰৰো সম্ভাৱনা আছে উপায়ুক্তৰ নিৰ্দেশ অনুসৰি পুনৰ আবদ্ধ কৰা হৈছে মানস কোঁৱৰক এছ এম এছ এছৰ কাৰ্যকৰী সভাপতি মানস কোঁৱৰ পুনৰ এবাৰ জনাইছো জামিন পোৱাৰ পিছতো মুকলি কৰা নহল মানস কোঁৱৰক এন আই এৰ আদালতে জামিন দিছিল মানস কোঁৱৰক কণ্টেইনমেণ্ট জ'নৰ বাবে মুকলি কৰি দিয়া নহল মানসক মানস কোঁৱৰক পুনৰ গ্ৰেপ্তাৰৰো সম্ভাৱনা আছে উপায়ুক্তৰ নিৰ্দেশ অনুসৰি পুনৰ আবদ্ধ কৰা হৈছে মানস কোঁৱৰক আৰু মানস কোঁৱৰৰ জামিন পোৱাৰ পাছতো যিহেতু মুকলি কৰি দিয়া নহল কণ্টেইনমেণ্ট জ'নৰ বাবে মুকলি কৰি দিয়া নহল সেয়ে আমি ইতিমধ্যে সেই সন্দৰ্ভত জনাইছোঁ আৰু এন আই এৰ আদালতে জামিন দিছিল মানস কোঁৱৰক কেন্দ্ৰীয় কাৰাগাৰত আছে মানস কোঁৱৰ আৰু কণ্টেইনমেণ্ট জ'নৰ বাবে মুকলি কৰি নিদিলে মানসক মানস কোঁৱৰক পুনৰ গ্ৰেপ্তাৰৰো সম্ভাৱনা আছে আৰু উপায়ুক্তৰ নিৰ্দেশ অনুসৰি পুনৰ আবদ্ধ কৰা হৈছে মানস কোঁৱৰক ইয়াতে দিয়া জমা দিয়া গ'ল কিন্তু এতিয়ালৈকে মানস কোঁৱৰক কাৰাগাৰ কৰ্তৃপক্ষই এৰি দিয়া নাই তেখেতসকলে এতিয়া জনাইছে যে ডি চি এ তেখেতসকলক মানস কোঁৱৰক এৰি দিবলৈ কোনো ধৰণৰ অনুমতি দিয়া নাই কিন্তু কথা হ'ল যে ডি চি এ অনুমতিৰ কোনো প্ৰয়োজন নাই কাৰণ তেখেতসকলে আদালতৰ ৰায়ক আজি অৱমাননা কৰিছে কাৰাগাৰত কালি 60 জন আজি 70 জন ধৰণৰ এটা কৰোণা ৰোগী ধৰা পৰিছে এই কাৰাগাৰখন এতিয়া কৰোণাৰ হটস্পটত পৰিণত হৈছে আৰু তেখেতক ইয়াতে পুনৰ ৰাখি আচলতে তেখেতক এজন কৰোণা আক্ৰান্ত কৰিব বিচাৰিছে মানস কোঁৱৰক অন্য যিবিলাক কোৱাৰেণ্টাইন চেণ্টাৰ আছে তাত তেখেতক কোৱাৰেণ্টাইন কৰক কিন্তু এই হটস্পটত ৰাখি মানস কোঁৱৰক তেখেতসকলে কৰোণা আক্ৰান্ত কৰিব বিচাৰিছে আমাৰ স্পষ্ট দাবী এইদৰে মানস কোঁৱৰক অবৈধভাৱে কাৰাগাৰ কৰ্তৃপক্ষে যি ৰাখি থৈ গৈছে কেতিয়াও মানি লোৱা নহ'ব আৰু জি এম চি এইচৰ চিকিৎসকৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বৈঠক কৰোণাত শেহতীয়া পৰিস্থিতিক লৈ আলোচনা বৰ্তমান আই চি ইউত আছে 40 গৰাকী কৰোণা ৰোগী আই চি ইউত নথকা 30 জনৰ অৱস্থা সংকটজনক বুলি জানিব পৰা গৈছে আৰু ভাৰতত 3টা কৰোণা প্ৰতিৰোধী ঔষধ আছে কিন্তু সেইবোৰ যথেষ্ট ব্যয়বহুল কৰোণা প্ৰতিৰোধী ঔষধৰ চলিছে কলা বেহা এই মন্তব্য কৰিছে স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই এই পৰ্যন্ত 2গৰাকী কোভিড ৰোগীক দিয়া হৈছে প্লাজমা গুৱাহাটীত কোভিড ৰোগীৰ লক্ষণ সলনি হৈছে পুনৰ জনাইছো কেইবাটাও গুৰুত্বপূৰ্ণ কথা ইতিমধ্যে মন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই উল্লেখ কৰিছে গুৱাহাটী মেডিকেল কলেজ হাস্পাতালৰ চিকিৎসকৰে বৈঠক হয় 5 বজাত সন্ধিয়া 5 বজাত এই বৈঠক প্ৰতিদিনাই হ'ব বুলি ইতিমধ্যে জানিবলৈ দিছে কৰোণাৰ শেহতীয়া পৰিস্থিতিক লৈ আলোচনা কৰা হৈছে আৰু বৰ্তমান আই চি ইউত আছে 40 গৰাকী কৰোণা ৰোগী আই চি ইউত নথকা 30 জনৰ অৱস্থা সংকটজনক বুলি ইতিমধ্যে কোৱা হৈছে ভাৰতত 3টা কৰোণা প্ৰতিৰোধী ঔষধ আছে
কিন্তু সেইবোৰ যথেষ্ট ব্যয়বহুল করোনা প্রতিরোধী ঔষধের কলা বেহা চলিছে এই মন্তব্য করেছে স্বাস্থ্যমন্ত্রীগৰাকীয়ে আর এই পর্যন্ত দুগৰাকী কোভিড রোগীক প্লাজমা দিয়া হৈছে ডক্টরে চিকিৎসে প্লাজমা দিয়ার কথা ইতিমধ্যে আমি জানাইছিলোঁ আর আনহাতে গুৱাহাটীত কোভিড রোগীর লক্ষণ সলনি হৈছে এয়া এক গুরুত্বপূর্ণ কথা যে মন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় জানাইছে যে গুৱাহাটীত কোভিড রোগীর লক্ষণ সলনি হয়েছে গতিকে আমি এই মুহূর্তে শেহতীয়াকৈ এই খবর জানাই গৈছো যে অতি গুরুত্বপূর্ণ কথা যে গুৱাহাটীত কোভিড রোগীর লক্ষণ সলনি হয়েছে যত নাকি লক্ষণ নোহার কথাও কৈ গৈছিল যে এই সিমটমেটিক গতিকে তার ওপর আরো একটা কথা আহি পড়েছে যে লক্ষণ সলনি হয়েছে এটা জি এম সি এইচ চিকিৎসকরে মন্ত্রী হিমন্ত বিশ্ব শর্মায় এই যে গুরুত্বপূর্ণ বৈঠক পাঁচ বজার প্রতিদিনে অনুষ্ঠিত হওয়ার কথা জানাইছে তার মাজত এই গুরুত্বপূর্ণ বৈঠকত এই কথা সদরি করেছে আর বর্তমান আই সি ইউত আছে চল্লিশগী করোনা রোগী আই সি ইউত নথকা ত্রিশজনের অবস্থাও সংকটজনক বলে মন্ত্রীগী ইতিমধ্যে জানিলে দিছে তার মাজতে আন একটা গুরুত্বপূর্ণ কথাও ইতিমধ্যে জানাইছে কিয়া হয়েছে তিনিটা করোনা প্রতিরোধী ঔষধ ভারত আছে কিন্তু সেইব যথেষ্ট ব্যয়বহুল আর সেই সমূহ ঔষধের কলা বেহা চলি আছে লাহে লাহে গুৱাহাটীত নেচাৰটো পৰিৱৰ্তন হৈছে আৰু যথেষ্ট ছিৰিয়াছ পেচেণ্টসমূহ অহা আৰম্ভ কৰিছে আজিৰ দিনত আমাৰ প্ৰায় চল্লিছজন পেচেণ্ট আই চি ইউত আছে আৰু প্ৰায় ত্ৰিশগৰাকী পেচেণ্ট আই চি ইউত নাই যদিও বিশেষকৈ আমাৰ আই চি ইউৰ অসুবিধা হোৱাৰ কাৰণে কিন্তু তেওঁলোক যথেষ্ট গুৰুতৰভাৱে অসুস্থ হৈ আছে ভাৰতত তিনিটামান নতুন মেডিসিন আহিছে মেডিসিনখিনি খুব কস্টলি আৰু পাব নাপায় খুব ব্ল্যাক মার্কেটিং হৈ আছে বহুতখিনি তাৰ পৰিপ্ৰেক্ষিতত আমি কেনেকে মেডিসিনখিনি যোগাৰ কৰিব পাৰোঁ যোগাৰ কৰাৰ পিছত তাক কেনেকে আমি ব্যৱহাৰ কৰিব পাৰোঁ সেই দিশ এটা আমি আলোচনা কৰিছোঁ আৰু গুৱাহাটী মেডিকেল কলেজত দুজন ব্যক্তি এতিয়ালৈকে প্লাজমা পাই আছিলে তেওঁলোকৰ প্লাজমা পোৱার পিছত তেওঁলোকে কি ধরনের হেলথটো রিকভারি করেছে তার বিষয়েও আজি আমি আলাপ আলোচনা করছো আর তার পিছত আমি প্লাজমা ডোনেশনের কারণে ডাঙর ক্যাম্পিং এটা করব লাগিব সেকারণে এই পেশেন্ট দুজনের কেনেকুৱা প্লাজমার পিছত তেওঁলোক সুস্থ হয়ে উঠিব নুঠিব সেই কথাখিনি কারণেও আমি গভীর আগ্রহেরে বাট চাই আছো ব্রেকিং নিউজ সোনাৰীত সেনা আৰু আৰক্ষীৰ মাজত সংঘাত নামতোলা আৰক্ষী থানাৰ অসীক প্ৰহাৰ কৰে সেনাই সেনাৰ প্ৰহাৰত আহত হৈছে অসীক গুণেশ্বৰ কুমাৰ আহত গুণেশ্বৰ কুমাৰক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে অসীৰ লগতে এজন হাবিলদাৰকো আক্ৰমণ কৰা হৈছে প্ৰহাৰ কৰিলে নাগালেণ্ডৰ একৈশ পাৰা ৰেজিমেণ্টৰ সেনাই অসমৰ এজন যুৱকক আটক কৰাক লৈ সেনা আৰক্ষীৰ সংঘাত যুৱকজনক আটক কৰাক লৈ সেনাক প্ৰশ্ন কৰিছিল আৰক্ষীয়ে ঘটনা কেন্দ্ৰ কৰি নামতোলাত তীব্ৰ উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ সৃষ্টি হৈছে সোনাৰী থানাত অধিক আৰক্ষী মোতায়েন কৰা হৈছে পুনৰ জনাইছো এনে গুৰুত্বপূৰ্ণ খবৰ যে সোনাৰীত সেনা আৰু আৰক্ষীৰ মাজত সংঘাতৰ সৃষ্টি হৈছে নামতোলা আৰক্ষী থানাৰ অসীক সেনাই প্ৰহাৰ কৰিছে সেনাৰ প্ৰহাৰত আহত হৈছে অসীক গুণেশ্বৰ কুমাৰ আহত গুণেশ্বৰ কুমাৰক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে অসীৰ লগতে এজন হাবিলদাৰকো সেনাই আক্ৰমণ কৰে আৰু এই ঘটনাই যথেষ্ট চাঞ্চল্যৰ সৃষ্টি কৰিছে প্ৰহাৰ কৰিলে নাগালেণ্ডৰ একৈশ পাৰা ৰেজিমেণ্টৰ সেনাই অসমৰ এজন যুৱকক আটক কৰালৈ সেনা আৰক্ষীৰ এই সংঘাত যুৱকজনক আটক কৰাক লৈ প্ৰশ্ন উত্থাপন কৰিছিল আৰক্ষীয়ে সেনাক আৰু তাকে লৈ আৰু সেনাবাহিনী ক্ষুব্ধ হয় আৰু যাৰ ফলত চাঞ্চল্যৰ সৃষ্টি হয় আৰু ইতিমধ্যে আমি জনাইছোঁ যে ঘটনাক কেন্দ্ৰ কৰি তীব্ৰ উত্তেজনাৰ সৃষ্টি হৈছে সোনাৰী থানাত অধিক আৰক্ষী মোতায়েন কৰা হৈছে সিকিমত চীনৰ বিৰুদ্ধে প্ৰতিবাদ গেংটকত চীনৰ পতাকা আৰু ৰাষ্ট্ৰপতি শ্বি জিনপিঙৰ প্ৰতিকৃতি দাহ কৰি প্ৰতিবাদ চীনৰ বিৰুদ্ধে গৰজি উঠিল গেংটকত থকা তিব্বতীয়াংশসকল তিব্বতীয় যুৱ কংগ্ৰেছৰ নেতৃত্বত চীনৰ বিৰুদ্ধে সাব্যস্ত কৰা হয় প্ৰতিবাদ লগতে সকলো ধৰণৰ চীনা সামগ্ৰী বৰ্জনৰ আহ্বান জনাইছে প্ৰতিবাদকাৰীয়ে তিব্বতীয় যুৱ কংগ্ৰেছ 10 জুলাইত বিশ্বজুৰি চীনা সামগ্ৰী বৰ্জনৰ আহ্বানেৰে সূচনা কৰে গ্ল'বেল আন্দোলনৰ এই অনুসৰি গেংটকত ৰূপায়ণ কৰা হৈছে প্ৰতিবাদী কাৰ্যসূচী আমি দেখুৱাইছোঁ প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হৈছে আৰু ছিকিমত চীনৰ বিৰুদ্ধে এনেধৰণে প্ৰতিবাদ সাব্যস্ত কৰা হৈছে গেংটকত চীনৰ পতাকা আৰু ৰাষ্ট্ৰপতি শ্বি জিনপিঙৰ প্ৰতিকৃতি দাহ কৰি প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে যে যি সামাজিক ব্যৱধান সামাজিক দূৰত্ব বজাই ৰাখি তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে চীনৰ বিৰুদ্ধে গৰজি উঠিছে গেংটকত থকা তিব্বতীয়ানসকল তিব্বতীয় যুৱ কংগ্ৰেছৰ নেতৃত্বত চীনৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰা হৈছে লগতে সকলো ধৰণৰ চীনা সামগ্ৰী বৰ্জনৰ আহ্বান জনাইছে প্ৰতিবাদকাৰীয়ে তিব্বতীয় যুৱ কংগ্ৰেছে 10 জুলাইত বিশ্বজুৰি
চীনা সামগ্রী বর্জনের আহ্বানের গ্লোবেল আন্দোলনের সূচনা করে। এই অনুসরি গ্যাংটকত রূপায়ণ করা হয় প্রতিবাদী কার্যসূচী। করোনা জ্বর 7 মাহ পিছত মাস্ক পরিধান করলে মার্কিন রাষ্ট্রপতি ডোনাল্ড ট্রাম্পে। চিকিৎসা বিশেষজ্ঞ বারে বারে পরামর্শ দিয়ার পিছতো আকুরগুজ হয়ে ট্রাম্পে পিন্ধা নাছিল মাস্ক, কিন্তু শেহতীয়াকৈ এখন চিকিৎসালয় ভ্রমণ করার সময় ট্রাম্পর মুখত দেখা গল মাস্ক। অবশেষত ঘটিল বুধোদয়। মহামারীর 7 মাহ পিছত মার্কিন রাষ্ট্রপতি ডোনাল্ড ট্রাম্পে পিন্ধিলে মাস্ক। করোনা মহামারীয়ে বিশ্বজুড়ি ত্রাক সৃষ্টি করার পিছতো বিগত 7 মাহত এবারও মাস্ক পিন্ধা অবস্থা দেখা নগৈছিল মার্কিন রাষ্ট্রপতি ডোনাল্ড ট্রাম্প। বিশেষজ্ঞসকলে করোনা সংক্রমণের হাত সারি থাকবলে ডোনাল্ড ট্রাম্পক বারে বারে মাস্ক পিন্ধার পরামর্শ দিলেও সেই পরামর্শ মানি লওয়া নাছিল ডোনাল্ড ট্রাম্পে। মাস্ক পিন্ধাটো ব্যক্তিগত পছন্দর কথা বলে মন্তব্য করেছিল ডোনাল্ড ট্রাম্পে। ইয়াকে লৈ বিভিন্ন ধরনের কটু সমালোচনারও বলি হয়েছিল ডোনাল্ড ট্রাম্প। কিন্তু শনিবারে অবশেষত ডোনাল্ড ট্রাম্পক দেখা গল মাস্ক পিন্ধা অবস্থাত। ওয়াশিংটনের বাহির ওয়াল্টার রিড সামরিক হাসপাতাল পরিদর্শন করবলে গৈছিল প্রেসিডেন্ট ট্রাম্প। চিকিৎসালয়ত আহত সৈনিক আর স্বাস্থ্যকর্মীস সাক্ষাৎ করেছিল। মাস্ক পিন্ধা সন্দর্ভত নিজের অভিমত ব্যক্ত করে ট্রাম্পে কয়, মাস্ক পিন্ধারও সময় আর স্থান আছে। যেতিয়া চিকিৎসালয় যাওয়া হয় তেতিয়া বিভিন্ন ধরনের লোকের সংস্পর্শলে আসবলিয়া হয়, গতি এনে ঠাইত মাস্ক পিন্ধাটো যুক্তিকর কথা। গুরুত্বপূর্ণ কথাটো হল আমেরিকাতো দৈনিক বৃদ্ধি পাইছে কোভিডর সংক্রমণ। এই পর্যন্ত 35 লাখের অধিক লোক সংক্রমণ হয়েছে এই মারাত্মক মহামারীত। বিগত 4-5 দিন ধরে প্রতিদিনেই 80,000 লোক দৈনিক সংক্রমিত হয়েছে এই ভয়ঙ্কর ভাইরাস বিধত। ইন্টারন্যাশনাল ডেস্ক, নিউজ 18 অসম, নর্থ ইস্ট। উজনির পর নামনিলেও সংহারী রূপ লৈছে বানে। কামরূপ জেলার পলাশবাড়ীতো বানর তাণ্ডব। বানর বুর গেছে অঞ্চলটির বহু কেটা অঞ্চল। আজারার সংবাদদাতা ধ্রুবজ্যোতি কলিতার এক প্রতিবেদন আগ্রহাম, কিন্তু তার পূর্বে আমি কিছু দৃশ্যাংশ এই মুহূর্তে দেখাই গৈছো যে উজনির পর নামনিলে সংহারী রূপ লৈছে এতিয়া বানে। বানর কবলত পলাশবাড়ী কেবাটাও অঞ্চল। আগ্রহাইছো ধ্রুবজ্যোতি কলিতার এক প্রতিবেদন। খাদ্য সংকটত পশুধন উজনির পর নামনিলে বানে লৈছে সংহারী রূপ। জনপ্রতিনিধির বিরুদ্ধে ক্ষোভ প্রকাশ করেছে রাইজে। আশ্রয় শিবিরলে ঢাপলি মেলিছে, নিরাপদ স্থানলে ঢাপলি মেলিছে রাইজে। কামরূপতো বানর তাণ্ডব। যেহেতু আমি জানাই গেছো রাজ্যের বিভিন্ন প্রান্তত এটি এনে ধরনের বানে সংহারী রূপ ধারণ করেছে। ঘর বাড়ি এরি নিরাপদ স্থানলে ঢাপলি মেলিছে, মথাউরলে ঢাপলি মেলিছে রাইজে বাস করবর বাবে। আর চৌদিকে এক হাহাকার পরিস্থিতি। আমি কিছু দৃশ্য আমি এই মুহূর্তে দেখাই গেছো। খাদ্য সংকটত পশুধন আর উজনির পর নামনিল এনে ধরনের বানে লোছে এতিয়া সংহারী রূপ। আমার ইয়াতে যাবার যেটা সুইচ গেট আছে, সুইচ গেটের পয়সাও আছে, কিন্তু সেই কামখিনি যদি যাবার সম্পূর্ণ হয় আজি মানুষখিনি এনেকুৱা পরিস্থিতি সম্মুখীন হবলগা নহয়। তো আমি এতিয়ালৈকে কোনো জনপ্রতিনিধি বা সরকারের কারো এতিয়ালৈকে খা হব নাই। প্রত্যেক বছরে অলপ কামৰ কারণে মানুষখিনি প্রত্যেক বছরে হারাশাস্তি হয়। আমি এটা তীব্র ভাষায় ধিক্কার দিছো আর আমি আজি মানুষখিনির বুঝ ললো সচাকৈ একটা মর্মান্তিক দৃশ্য মানুষখিনির যে পরিবেশ যেটা হয়েছে। তো আমি মানুষখিনিক প্রতিশ্রুতি দিছো আমি আমার ফলের যিমানখিনি পাৰো সহায় সহযোগিতা আগবঢ়াম। নতুন প্রজেক্ট যেহেতু মাথাউরি বান্ধিলে দলংখন নহল, সুইচগেটখন নহল, নহার কারণে আজি 1, 2, 3, 4, 5, 6, 7 ডুব যাই আছে, গোটেই ওয়ার্ড গোটেই ওয়ার্ড ডুব যাই আছে। হেমা এই কারণে দলং নহল, এ দলং হব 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 ইমান বছর এটি দলং হওয়াই নাই, এটাই স্টার্ট করেছে বানপানী বারিষার সময় স্টার্ট করে পেলে ইয়ার কাম হওয়া নাই। গতি আমার দুঃখে মানে আর সকলে কলা পয়সা নধরা হয়েছি আর এটা বছরিকা উৎসব আমি ধরে লোবলগা হয়েছি। গোয়ালপাড়া জলেশ্বরত সংহারী রূপ ধারণ করেছে বানে। চৌদিকে হাহাকার পরিস্থিতি। বানত বুর্গল জলেশ্বর সমষ্টির শতাধিক গাঁও। শিলার ভিতা সিগা মথাউরিয়ে হুড়া হুড়ে পানি সুমায় এক মহাপ্রলয়ের সৃষ্টি করেছে জলেশ্বর সমষ্টিত। বানর কোবাল খুঁটত উঠি গেছে বাটপথর, বুড়াই পেলাইছে বিস্তীর্ণ অঞ্চলের অনুষ্ঠান প্রতিষ্ঠান, যাতায়াত আর যোগাযোগ সম্পূর্ণরূপে বিচ্ছিন্ন হয়েছে। আমি কিছু দৃশ্যাংশ দেখাইছো বানর কোবাল খুঁটত উঠি গেছে এনে ধরনের পথ, জলমগ্ন বিস্তীর্ণ অঞ্চলের অনুষ্ঠান প্রতিষ্ঠান। অধিক জানাব আমার গোয়ালপাড়া সংবাদদাতা রিঙ্কুত আছে।
এই মুহূর্তে মই উপস্থিত আছো যে জলেশ্বৰৰ পৰা যে লক্ষীপুৰলৈ যোৱা যে পথ, এই পথৰ ওপৰত দেখা গৈছে ইতিমধ্যে যে পানী হুৰহুৰাই পানী ইতিমধ্যে পৰা পৰিলক্ষিত, কিয়নো শিলাৰ ভিতৰত মঠাউৰি চিগাৰ ফলত ইতিমধ্যে প্ৰায় 70-80খন গাঁও ইতিমধ্যে পানীৰ কবলত পৰিছে। আমি দৃশ্য দেখুৱাম, মই সতীতক দেখুৱাব অনুৰোধ জনাইছোঁ। ঘৰসমূহ ইতিমধ্যে প্ৰায় যে মুধাৰ ওপৰত ইতিমধ্যে যে পানী বা পৰিলক্ষিত হৈছে। কিছু স্থানীয় লোকসকলে আপুনি কোনে জানে তাৰ পানী কেনেকুৱা আহিছে? পানী বহুত আহিছে, মাথাউৰি ভাঙি আহিছে, বহুত গাঁও মানে হিচাপ কৰিব নোৱাৰি, হিচাপ কৰিব নোৱাৰি, বহুত গাঁও পানী আছে। হ্যাঁ, বাঢ়ি আছে। পানী ধাৰ মানে পুৰা ধাৰ, মানুহ যাব পৰা নাই, কিন্তু কমচে কম ইয়াতে 50টামান গাঁৱৰ বেছি হ'ব। মাথাউৰি ভাঙাৰ কাৰণে হৈছে। মানুহখিনি ক'ত যাব এতিয়া গম পোৱা নাই, ক'ত যাব ক'ত নাযাব ঠিকানা নাই, এতিয়া ভাবি তৎ পোৱা নাই এতিয়ালৈকে, কিন্তু এতিয়া ভাবি আছে নিজানপুৰ এইফালে যাব। আমি দেখুৱাই আছোঁ ইতিমধ্যে যে সাগৰ সদৃশ পৰিলক্ষিত হৈছে, কেনেকুৱা পানী, কেনেকুৱা পানী বৰ ওখ হৈ যাই আছে। উত্তৰ পাৰৰ পৰা এই দক্ষিণ পিনে 2 হাত দ আছে, আৰু পানী ৰাজমিটাৰ পৰা পূৰা লক্ষীপুৰলৈ পানী আছে, পূৰা পানী। চাইকেল মাজে মাজে কান্ধত ল'ব লাগে, আৰু মাজে মাজে থিয় হৈ মানুহ ধৰি ধৰি যাব লাগে। মানুহবিলাক ক'ত গৈ আছে এতিয়া ঘৰ? মানুহবিলাক পাহাৰলৈ গৈ আছে বা লক্ষীপুৰ টাউন মুখী হৈ গৈ আছে। কিমানখন গাঁও পানীত গৈ ডুবছে? বহুত গাঁও, অগণন। আমি দৃশ্য দেখুৱাই আছোঁ যে এক বান বিভীষিকাময় পৰিৱেশৰ সৃষ্টি হৈছে জলেশ্বৰ সমষ্টিত, কিয়নো যে শিলাৰ ভিতৰত মঠাউৰি, মঠাউৰি চিগাৰ ফলত ইতিমধ্যে প্ৰায় প্ৰতি মুহূৰ্তত ইতিমধ্যে যে পানী ইতিমধ্যে বাঢ়ি আছে, হুৰু হুৰে হুৰাই ইতিমধ্যে যে পথৰ যে গড়কাপ্তানিক পথৰ ইতিমধ্যে দেখা গৈছে, এফালৰ পৰা এফালে ইতিমধ্যে পানী ইতিমধ্যে বাগৰা পৰিলক্ষিত হৈছে। আমি দেখুৱাই আছোঁ এক ভয়ংকৰ দৃশ্য বুলি ক'ব লাগিব। সকলোৱে ওখ স্থান বিচাৰি ইতিমধ্যে তেওঁলোকে নিজৰ ঘৰ বাৰী এৰি থৈ পেলাই তেওঁলোকৰ যি সামগ্ৰী, কিছু কিছু সামগ্ৰী লৈ পেলাই ইতিমধ্যে তেওঁলোকে ওখ স্থানত যোৱা ঢাপলি মেলা পৰিলক্ষিত হৈছে। আমি গোৱালপাৰা জিলাৰ যি জলেশ্বৰৰ অঞ্চলৰ পৰা দেখুৱাই আছোঁ এক বান বিভীষিকাই এক ভয়ংকৰ ৰূপ ধাৰণ কৰিছে যে জলেশ্বৰ অঞ্চলত, কিয়নো যে শিলাৰ ভিতৰত মঠাউৰি ইতিমধ্যে যি পানীৰ প্ৰবাল ফুটে ইতিমধ্যে উটুৱাই লৈ যোৱাৰ ফলত ইতিমধ্যে যি মঠাউৰিৰে ইতিমধ্যে যি ভঙা অংশৰে ইতিমধ্যে হুৰহুৰাই ইতিমধ্যে পানী সোমোৱাৰ ফলত ইতিমধ্যে সমগ্ৰ জলেশ্বৰ অঞ্চলত ইতিমধ্যে ডুব যোৱা পৰিলক্ষিত হৈছে। আমি দেখুৱাই আছোঁ নিউজ 18 অসম ধৰক। আমি পোনপটীয়াভাৱে মই পুনৰ কৈছোঁ যে জলেশ্বৰ অঞ্চলত দেখা গৈছে যে বানে এক বিভীষিকাময় পৰিৱেশৰ সৃষ্টি কৰিছে, কিয়নো শিলাৰ ভিতৰত যি মঠাউৰি, এই মঠাউৰি চিগাৰ ফলত ইতিমধ্যে দেখা গৈছে প্ৰায় 70-80খন গাঁও ইতিমধ্যে যি বানপানীৰ কবলত পৰিছে, আৰু যিসকল লোকৰ ইতিমধ্যে ঘৰ দুৱাৰ ইতিমধ্যে বানপানীত বুৰ গৈছে, সেই লোকসকলে ইতিমধ্যে তেওঁলোকৰ কিছু সামগ্ৰী লৈ পেলাই ইতিমধ্যে অসহ স্থানলৈ ইতিমধ্যে ঢাপলি মেৰা পৰিলক্ষিত হৈছে। উভতি আহিছো প্ৰথম সংবাদৰ পৰৱৰ্তী অংশলৈ। গুৱাহাটীত 7-দিনীয়া লকডাউনৰ আজি হ'ল দ্বিতীয়টো দিন। পূৰ্বৰ তুলনাত চলিত লকডাউনত গুৱাহাটী মহানগৰীত কিছু শিথিলতা প্ৰদান কৰা হৈছে। লকডাউনত মহানগৰীত মাছ মাংসৰ হোম ডেলিভাৰীৰ ব্যৱস্থা কৰা হৈছে। ব্যৱসায়ীয়ে ঘৰে ঘৰে গৈ মাছ মাংস বিক্ৰী কৰিব পাৰিব। সোমবাৰৰ পৰা শুকুৰবাৰলৈ পুৱা 10 বজাৰ পৰা বিয়লি 4 বজাৰ ভিতৰত মাছ মাংসৰ হোম ডেলিভাৰীৰ অনুমতি প্ৰদান কৰা হৈছে। আনহাতে মহানগৰীৰ ঠায়ে ঠায়ে একাংশই কোভিড-19 প্ৰট'কল ভংগ কৰাও দেখিবলৈ পোৱা গৈছে। সামাজিক দূৰত্ব নামানি অনাহকত বাহিৰলৈ ওলাই আহিছে বহু লোকে। মাস্ক পৰিধানৰ ক্ষেত্ৰতো একে উলংঘন দেখিবলৈ পোৱা গৈছে। দুটা দৃশ্য দেখিবলৈ পোৱা গৈছে। এফালে চৰকাৰে যদি ৰাইজৰ সুবিধাৰ্থে কিছু শিথিলতা প্ৰদান কৰিছে, বিশেষকৈ অত্যাৱশ্যকীয় সামগ্ৰীৰ ক্ষেত্ৰতে হওক বা অন্যান্য ক্ষেত্ৰতে হওক, কিন্তু আনহাতে দেখিবলৈ পোৱা গৈছে একাংশ ৰাইজে কিন্তু লকডাউন মানিব বিচৰা নাই। তেওঁলোকে বিনা মাস্কে বাহিৰলৈ ওলাই আহিছে, আইন উলংঘা কৰিছে। আনহাতে আমি জনাই গৈছোঁ যে কালিৰ দিনটোতো চৰকাৰৰ তৰফৰ পৰা যিহেতু মধ্যবিত্ত শ্ৰেণীয়ে হওক বা সকলোৰে বাবে সৰ্বসাধাৰণ ৰাইজৰ বাবেই হওক, আলু পিঁয়াজৰ কৃত্ৰিম নাটনি দূৰ কৰিবৰ বাবে সুলভ মূল্যত বিক্ৰীৰ ব্যৱস্থা কৰা হৈছিলে আমাৰ দোকানসমূহত। ঠিক তেনেধৰণে আজিৰ দিনটোতো আমি কৈছোৱেই যে বেকাৰীসমূহ খোলা থাকিব মঙলবাৰৰ পৰা শুকুৰবাৰলৈকে, আৰু সমান্তৰালভাৱে এতিয়া মাছ মাংসৰ হোম ডেলিভাৰীৰ কথাও ঘোষণা কৰা হৈছে। গতিকে সকলো সামৰি আমাক অধিক জনাব আমাৰ সাংবাদিক ভাস্কৰ হাজৰিকাই। ভাস্কৰ হাজৰিকা, আমি দুটা দিশৰ কথা ইতিমধ্যে কৈছোঁ যে ৰাজ্য চৰকাৰে ৰাইজৰ সুবিধাৰ্থে কিছু ব্যৱস্থা কৰিছে, কিছু শিথিলতা কৰিছে, কিন্তু আনহাতে দেখিবলৈ পোৱা গৈছে একাংশই লকডাউন ভংগও কৰিছে। ভাস্কৰ, হয় পাপৰি, যিহেতু যি এসপ্তাহৰ যি লকডাউন গুৱাহাটীত, সেই লকডাউনৰ আজি প্ৰথমটো দিন। কাৰণ যোৱাকালি ইতিমধ্যে দুটা সপ্তাহৰ যি লকডাউন শেষ হৈছিলে, আৰু আজিৰে পৰা নতুনকৈ এটা সপ্তাহৰ বাবে যি লকডাউন আৰম্ভ হৈছে,
তেনে ক্ষেত্রে দেখিলে পাওছিল জনসাধারণ যোৱা কিটো লকডাউনত যেটো সপ্তাহৰ সম্পূৰ্ণ লকডাউন দিছিল সেই সময়ত দেখিলে পাওছিল জনসাধারণ যথেষ্ট অসুবিধা হৈছিল আৰু সেই অসুবিধাৰ প্ৰতি লক্ষ্য ৰাখি এই যেটো 7 দিনৰ যে লকডাউন সেই লকডাউনৰ ক্ষেত্ৰত যথেষ্ট কিটিলটা পৰণ কৰা দেখিলে পোৱা গৈছে বিশেষকৈ আজিৰ পৰা যেটো বেকাৰী দোকান খোলা হ'ব লগতে আজিৰ পৰা ঘৰে ঘৰে আসলে মাছ মাংসৰ যে বিক্ৰী বা মাছ মাংস যে হোম ডেলিভাৰী ব্যৱস্থা গ্ৰহণ কৰিব পাৰিব আৰু সেই ধৰণৰ লগতে যিসমূহ গেলামালৰ বিপণী থাকিব বা শাক পাচলিৰ পৰা আৰম্ভ কৰি ফল মূলৰ সকলো বিপণী আচলতে ইয়াত খোলা থাকিব আৰু এইখিনি এটা কৈ থওঁ যিহেতু খুদ মুখ্যমন্ত্ৰী আচলতে আৰক্ষী সঞ্চালক পাবলৈ নিৰ্দেশনা প্ৰদান কৰিছিলে যে গুৱাহাটী মহানগৰীত এই যিটো এসপ্তাহৰ লকডাউন সেই লকডাউনৰ সময়ত কোনো পৰ্যায়ত যাতে যিসমূহ ফল মূলৰ গাড়ী হওক বা যিসমূহ কেঁচা সামগ্ৰী যিসমূহ বাহনক সেই বাহনসমূহ যাতে কোনো ধৰণৰ হাৰাশাস্তিৰ সন্মুখীন নহয় তাৰ বাবে আচলতে বিশেষ নিৰ্দেশনা প্ৰেৰণ কৰিছিলে গতিকে সেই ক্ষেত্ৰত আচলতে শিথিলতা যথেষ্ট দিয়া হৈছে আৰু একেদৰে আজিৰ পৰা যিহেতু মাছ মাংসৰ ক্ষেত্ৰতো শিথিলতা আছে লগতে বেকাৰী দোকানসমূহ খোলাৰ যিহেতু নিৰ্দেশনা দিছে আজিৰে পৰা শুক্ৰবাৰলৈ আচলতে বেকাৰী দোকানসমূহ খুলিব পাৰিব গতিকে তেনে ক্ষেত্ৰত আচলতে জনসাধাৰণে কিন্তু ইয়াৰ আচলতে বিপৰীত সুযোগ গ্ৰহণ কৰা দেখা যায় বিগত সময়ছোৱাত যেতিয়া লকডাউন আছিল সেই সময়ত দেখিব পোৱা গৈছিল যেতিয়াই আচলতে জনসাধাৰণৰ সুবিধাৰ প্ৰতি লক্ষ্য ৰাখি প্ৰশাসন তথা চৰকাৰে লকডাউনত কিছু শিথিলতা দিয়ে সেই শিথিলতা কিন্তু আচলতে অপ্ৰয়োগ ব্যৱহাৰ কৰে বা ইয়াৰ আচলতে সুযোগ গ্ৰহণ কৰে আৰু সেই সুযোগ গ্ৰহণ কৰা আজিও আমি হয়তো এই লকডাউনটো আমি দেখা পাম যিহেতু এতিয়া পোৱাৰ সময় আমি এই মুহূৰ্তত আমি তেনেকুৱা ধৰণৰ দৃশ্যাংশ আমি খুব দেখা নাই কিন্তু তথাপিও আমি চেষ্টা কৰিম কাৰণ যোৱাকালি দিনটোত আমি চাইছিলোঁ দেখিছিলোঁ যথেষ্ট লোক আচলতে গুৱাহাটী ৰাজপথত ওলাইছিলে সামাজিক দূৰত্ব পৰা আৰম্ভ হৈ কোনো ধৰণৰ আচলতে সেই যি চৰকাৰী নিৰ্দেশনা যি নিয়ম মানিবলৈ সেই ধৰণৰ নিয়ম মানা আমি দেখিবলৈ পোৱা নগৈছিলোঁ কিন্তু আজিৰ দিনটোত হয়তো আজি যিহেতু এতিয়া পুৱাৰ 8:30 বাজিছে হয়তো কিছুমান পাছত আমি সেই দৃশ্যাংশ আমি দেখিবলৈ পাম আশা কৰিছোঁ সকলোৱে যেন এই লকডাউনক গ্ৰহণ কৰক কাৰণ যোৱাটো লকডাউন যোৱা দুটা সপ্তাহৰ যি লকডাউন সেই লকডাউনত কিন্তু জনসাধাৰণে আচলতে সহযোগ কৰিছিল যাৰ বাবে নিজে মুখ্যমন্ত্ৰীগৰাকীয়ে ধন্যবাদ জ্ঞাপন কৰিবলগা হৈছিল যে সকলোকে ধন্যবাদ জ্ঞাপন কৰিছিলে যে সকলোৱে মহানগৰবাসীয়ে যিহেতু এই লকডাউনক সমৰ্থন জনাইছিলে গতিকে এই সামগ্ৰীৰ যিসমূহ দোকান পোহাৰ আছিল সেয়াও বন্ধ আছিলে এটা সপ্তাহতহে গেলামালৰ দোকানসমূহৰ খোলাৰ কথা কোৱা হৈছিলে ফাৰ্মাচী মাথো খোলা আছিলে কিন্তু যিহেতু মাজৰ যিটো সপ্তাহ আছিলে প্ৰথম সপ্তাহটো ঠিক তেনেধৰণে যেনেধৰণে কটকটীয়া কৰা হৈছিলে মাজৰ সপ্তাহটো কিন্তু শিথিলতা কৰি দিয়া হৈছিলে সোমবাৰ আৰু বুধবাৰে পাচলি বা ফল মূলৰ যিসমূহ ব্যৱসায় তেওঁলোকে কৰিব পাৰিছিলে আৰু এইবেলি দেখিবলৈ পোৱা গৈছে এইটো সপ্তাহত মোটামুটি প্ৰায়খিনিয়ে শিথিল কৰি দিয়া হৈছে গতিকে তেনে ক্ষেত্ৰত কিমান দূৰ সংক্ৰমণ ৰোধ কৰিব পৰা যাব সেয়া নিশ্চিতভাৱে লক্ষণীয় হ'ব কিন্তু কিমান দূৰ ৰাইজে মানিব সেয়াও লক্ষণীয় হ'ব সংক্ৰমিত হাৰৰ সংখ্যা যদি ৰোধ কৰা বুলি প্ৰশ্ন কৰে সেইটো কিন্তু সেয়া এক কথাই আচলতে মুঠেই আপুনি অস্বীকাৰ কৰিব লাগিব কাৰণ যিহেতু যোৱাকালি দিনটোত অৰ্থাৎ নিশাৰ ভাগত যেতিয়া যিহেতু স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে আপডেট দিয়ে দিনটোত আচলতে কৰোনাৰ সংক্ৰমিত হাৰৰ কিন্তু যোৱাকালি যদি চাই যোৱাকালি দিনটোত অৰ্থাৎ 1000 লোকে সমগ্ৰ অসমত সংক্ৰমিত হৈছিল 1000তকৈ অধিক তাৰে কিন্তু 500 লোক আচলতে গুৱাহাটীৰে আছিল গতিকে তেনে ক্ষেত্ৰত আপুনি এটা কথা ক'ব নোৱাৰি যে এই লকডাউনে কিন্তু যে এই সংক্ৰমিত হাৰৰ যি সংখ্যা সেই সংখ্যা কিন্তু কিছু যে সম্পূৰ্ণভাৱে ৰোধ কৰিব পাৰিব সেয়া আচলতে আপুনি স্বীকাৰ কৰিব নোৱাৰিব কাৰণ ইয়াৰ সংক্ৰমিত হাৰৰ সংখ্যা কোনোপধে ৰোধ হোৱা নাই সেই সংক্ৰমিত হাৰৰ যি সংখ্যা সেয়া আচলতে এতিয়াও অব্যাহত আছে কিন্তু কথাটো হৈছে তথাপিও আচলতে যিহেতু লকডাউন এই লকডাউনে আশা কৰা হৈছে যে এই যি সংক্ৰমিত হাৰৰ সংখ্যা একাধিক কমে আচলতে ক্ৰমান্বয়ে আচলতে ৰোধ কৰাত আচলতে সফল হ'ব গতিকে তেনে ক্ষেত্ৰত জনসাধাৰণে এই যি লকডাউন সেই লকডাউনক আচলতে সমৰ্থন জনোৱাটো প্ৰয়োজন কাৰণ লকডাউন যদিহে আচলতে সমৰ্থন নজনায় হয়তো এই সংক্ৰমিত হাৰৰ সংখ্যা যি হাৰত আছে তাতকৈ হয়তো দুগুণ হাৰত বৃদ্ধি পাব তেনে ক্ষেত্ৰত সকলোৱে আচলতে চৰকাৰক যিহেতু যথেষ্ট সুবিধা দিছে যথেষ্ট শিথিলতা দিছে যে আপোনাৰ মোৰ সুবিধাৰ বাবে গতিকে সেই শিথিলতাক যেন আচলতে অপ্ৰয়োগ নকৰে বা সেই শিথিলতাৰ সুযোগ গ্ৰহণ নকৰি চৰকাৰে যি ধৰণৰ নিৰ্দেশনা দিয়া আছে সেই নিৰ্দেশনাৰ মাজত আছে দিন পালন কৰিব লাগে সেয়া আচলতে ইতিমধ্যে ৰাজ্য চৰকাৰৰ ফালৰ পৰা আহ্বান জনোৱাইছে আৰু এইখিনি যিহেতু কৈ থওঁ যিহেতু বিগত লকডাউনত যথেষ্ট অভিযোগ উঠিছিলে কেঁচা সামগ্ৰীৰ ক্ষেত্ৰত হওক বিভিন্ন আলু পিঁয়াজৰ ক্ষেত্ৰত বিশেষকৈ যথেষ্ট দম বৃদ্ধি কৰা ব্যৱসায়ীসকলে আলু পিঁয়াজৰ নাটনি দেখা যায় গতিকে সেই আলু পিঁয়াজৰ নাটনিও যাতে না দূৰ হয় তাৰ বাবে আচলতে যোগান বিভাগে ইতিমধ্যে যোৱাকালি বা বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে গুৱাহাটী মহানগৰীৰ প্ৰায় 300তকৈ অধিকখন যি আমাৰ দোকান বা চৰকাৰী সুলভ মূল্যৰ দোকানত 25 টকা দৰত আলু আৰু পিঁয়াজ বিক্ৰী কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিছে যাতে ৰাইজে অসুবিধাৰ সন্মুখীন হ'বলগীয়া নহয় ভাস্কৰ ধন্যবাদ জনাইছোঁ এই মুহূৰ্তত আৰু আমি লগতে জনাই যাওঁ যিহেতু কালিৰ দিনটোত দেখিবলৈ পোৱা গৈছিলে যে প্ৰথম অৱস্থাত লকডাউনৰ প্ৰথম দিনকেইটাতে যেনেধৰণে এক হেতাৰ ওপৰা লাগিছিল সামগ্ৰী ক্ৰয় কৰিবৰ বাবে আৰু সেই সময়ছোৱাত সুবিধা
সুবিধা লওয়া দেখিলে পাওয়া গৈছিল একাংশ ব্যৱসায়ীয়ে আৰু তাৰে পৰিপ্ৰেক্ষিতত এটা মূল্য নিৰ্ধাৰণ কৰি দিয়া হৈছিল আৰু সেই মূল্য অনুপাতেও দেখিলে পাওয়া গৈছিল যে হোম ডেলিভাৰী যি সকলে কৰিছিল তেওঁলোকে কিন্তু সেই মূল্য মনা নাছিল আৰু হেহতিয়াকৈ আমি জনায়ে কৈছিলোঁ যে যোৱাটো বুধবাৰে যেতিয়া আমাৰ সাংবাদিক গৈছিল বজাৰ সমূহলৈ তেতিয়াও তেওঁলোকে স্পষ্ট ভাষাত এটা কথাই কৈছিলে যে তেখেতসকলৰ লোকচান হয় চৰকাৰে দিয়া নিৰ্ধাৰিত মূল্যত সামগ্ৰী বিক্ৰী কৰিবলৈ কিন্তু তাৰ পাছতে কঠোৰ হৈ পৰে চৰকাৰ আৰু কঠোৰ হৈ পৰে যোগান বিভাগ আৰু ইতিমধ্যে নাকি লগাবৰ বাবে বিভিন্ন ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত কৰিছে আৰু আমি লগতে কৈছোঁ ফ্লাইং স্কোৱাড তৈয়াৰ কৰিছে আৰু সমান্তৰালভাৱে আমাৰ দোকানসমূহত সুলভ মূল্যত আলু আৰু পিঁয়াজ দিয়া হৈছে গতিকে 25 টকাত দিয়া হৈছে আলু আৰু পিঁয়াজ আপুনি উপলব্ধ হ'ব আমি জনাই কৈছোঁ যে আমাৰ দোকানসমূহত কম দামতে সুলভ মূল্যত আপুনি যিহেতু ক্ৰয় কৰিব পাৰিব আলু আৰু পিঁয়াজ কাৰণ আলুৰ যিহেতু দেখিবলৈ পোৱা গৈছে যে পূৰ্বতেও আলুৰ কৃত্ৰিম নাটনি কৰা হৈছে কিন্তু আজিৰে পৰা বেকাৰীসমূহো খোলা থাকিব আনহাতে ৰাইজৰ বাবে মাছ মাংসৰ হোম ডেলিভাৰী ব্যৱস্থাও কৰা হৈছে গতিকে ঘৰতে থাকি সুৰক্ষিত হৈ থাকক আৰু বাহিৰলৈ ওলাই আহি গণসংক্ৰমণ বৃদ্ধি নহওক যাতে তাৰ প্ৰতি লক্ষ্য ৰাখি ঘৰতে থকাটো এই মুহূৰ্তত উচিত কাৰণ এটা সপ্তাহ যিহেতু লকডাউন আন দুটা সপ্তাহ ইতিমধ্যে আমি পাৰ কৰিছোঁ গতিকে সাৱধানতা খুবেই প্ৰয়োজন হৈ পৰিছে গণসংক্ৰমণ ৰোধ কৰিব লাগিব কাৰণ এতিয়া দেখিবলৈ পোৱা গৈছে যে ভয়াৱহ ৰূপত বৃদ্ধি পাইছে কৰোণা সংক্ৰমণ সর্বত কোভিড 19 আতঙ্ক কম বেশি পরিমাণে প্রতিজন লোকে আজি আতঙ্কত দিন কটাইছে ইয়ার মাজতো একাংশই সাহসেরে আমার আগত ঠিয় হয়ে অভয় দিয়ে আহিছে তেনে একাংশ ব্যক্তির ত্যাগর পরিচয় দাঙি ধরবলে আগবাইছো এই প্রতিবেদনত সর্বত্র চলিছে যুদ্ধ প্রজাগণ সন্ত্রাসিত কিন্তু এওঁলোক আমার সাহস এখন যুদ্ধ জয়ের বাবে আবশ্যক এজন সেনাপতির মির্জার পতঞ্জলি যোগপীঠত থাকা কোভিড হসপিটেলতো চলিছে এখন যুদ্ধ এই যুদ্ধ করোনা নামৰ অজানা শত্রুর বিরুদ্ধে আৰু এই যুদ্ধৰ সেনাপতি এগৰাকী নোডেল অফিচাৰ আপোনালোকে নহয় দুঘণ্টা বা দুঘণ্টা মৰি মৰি এছপিঅটো চাব তেওঁৰ ৰাতি অলপ কষ্ট কৰক এইগৰাকী ডাক্তৰ নেকিবুদ্দিন আহমেদৰ অধ্যক্ষ নেতৃত্বত সুচাৰুৰূপে চলিছে হস্পিটেলখনৰ কাম কাজ সময় পুৱতি নিশা 2 বাজিছে কৰ্মৰত চিকিৎসা কৰ্মীসকল নিষ্কক্ষণ এনেতে আহিল খবৰ হস্পিটেলৰ এজন ৰোগীৰ অসুখ বেছি হৈছে ইতিমধ্যে নিজৰ ৰুমলৈ বিশ্ৰামৰ বাবে যোৱা নোডেল অফিচাৰগৰাকী তৎমুহূৰ্ততে উপস্থিত হ'ল হস্পিটেলখনত তৎপৰ হ'ল তাত থকা চিকিৎসক স্বাস্থ্যকৰ্মীসকল আটাইৰে প্ৰচেষ্টাত সুৰক্ষিতভাৱে ৰোগীজনক উন্নত চিকিৎসাৰ বাবে মহানগৰীলৈ প্ৰেৰণ কৰা হ'ল পেচেণ্ট ক'লেও খোৱা নিশা কষ্ট হৈছে গতিকে আমি লগে লগে আহিলোঁ আমাৰ ডক্টৰ চিষ্টাৰক ক'লোঁ তেখেতক অক্সিজেন দিলে আকৌ অলপ পিছতে অক্সিজেন আমি 108 ফোন কৰিলোঁ 108 আহি পেচেণ্ট লৈ গ'ল সেই পেচেণ্টে যোৱাৰ পিছত অলপ আগতে আকৌ চিষ্টাৰ এজনী খবৰ দিছে বাচ্চা এটা কিবা কষ্ট পাই আছে উশাহ নিশাহ গতিকে আমি তাৰ কাৰণে ৰখি আছোঁ যদি বেছি অসুবিধা হয় এই বাচ্চাটোকো আমি বেবীটোকো আমি মানে জিএমচিলৈকে পঠাম ভিডিপি পাৰ্টি আমাৰ এমট্ৰনৰ লগৰখিনি ইমান ৰাতি যে মোৰ লগত চাথ দিছে তাৰ বাবে মই ধন্যবাদ দিছোঁ চিকিৎসালয়খনৰ প্ৰতিগৰাকী ৰোগীৰ প্ৰতিটো সুবিধা অসুবিধাৰ প্ৰতি সজাগ নোডেল অফিচাৰগৰাকীৰ বাবেই তাত থকা অইন চিকিৎসক স্বাস্থ্যকৰ্মীসকলো ৰোগীৰ সুবিধা অসুবিধাৰ প্ৰতি সদা জাগ্ৰত অৱশ্যে কেতবোৰ কথা হস্পিটেলখনৰ চিকিৎসক চিকিৎসাকৰ্মীৰ কৰ্ম পৰিসৰৰ বাহিৰত উদাহৰণস্বৰূপে হস্পিটেলখনৰ তৃতীয় মহলাত থকা হল ঘৰটোৰ অৱস্থা চিকিৎসালয় কৰ্তৃপক্ষই বিচাৰিলেও ভাল কৰিব নোৱাৰে একেলগে 70-80 জন ৰোগীক এটা হলত ৰখা আৰু তাৰ লগে লগে অনাময় ব্যৱস্থাও সমানে ঠিক কৰি ৰখাটো দুৰূহ কাম একেদৰে চৰকাৰীভাৱে যোগান ধৰা খাদ্যৰ মান উন্নত কৰাৰ বাবেও চিকিৎসালয় কৰ্তৃপক্ষক জগৰীয়া কৰা অনুচিত হ'ব তৎসত্ত্বেও সীমিত আন্তঃগাঁথনিৰে হস্পিটেল কৰ্তৃপক্ষই ৰোগীক সুকলমে সেৱা আগবঢ়াই যাবলৈ সক্ষম হৈছে পতঞ্জলি কোভিড হস্পিটেলখনত কৰ্মৰত প্ৰতিগৰাকী চিকিৎসক স্বাস্থ্যকৰ্মীয়ে কৰোণা বিৰোধী সংগ্ৰামখনত সমাজক নেতৃত্ব দিয়াত সম্পূৰ্ণ সফল হৈছে বুলি ক'ব পাৰি ঋতুল ভাগৱতীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট খবৰ অব্যাহত ৰাখিম সময় পুনৰ এটি বিৰতি